হয়, মই বৰ্তমান পিঞ্চিপ্ৰিয়া বাসগৃহত উপস্থিত আছোঁ আৰু এক শোকাকুল পৰিৱেশ, কাৰণ তেওঁৰ সহপাঠীসকল আজি সকলো আহিছে পিঞ্চিপ্ৰিয়া বাসগৃহত শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ। সকলো চকুত চকুপানী, সকলোৱে একেলগে পিঞ্চিপ্ৰিয়াৰ লগত খেলিছিলে। প্ৰতিটো ক্ষেত্ৰত পিঞ্চিপ্ৰিয়াৰ লগত সহপাঠীসকল আছিলে, এক এখন বেঞ্চতে বহিছিলে, বিভিন্ন জনৰ চকুত এতিয়া কেৱল চকুপানী। সকলো ছাত্ৰ ছাত্ৰী এনেদৰে একত্ৰিত হৈ পিনি পিঞ্চিপ্ৰিয়াৰ বাসগৃহত আহি উপস্থিত হৈছেহি আৰু তেওঁলোকে শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে দিছে পিঞ্চিপ্ৰিয়াৰ। আৰু আমি সামগ্ৰিক দৃশ্য নিৰ্জন সমৰাচৰ দৰ্শকসকলক দেখুৱাইছোঁ এনেদৰে তেওঁলোকৰ সহপাঠীসকল আহি পিনি এনেদৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। আৰু সেই এক দুখৰ মৰ্মান্তক ঘটনা, সেই ঘটনাৰ সম্পৰ্কে সকলো চকুত চকুপানী তেওঁ সহপাঠীসকল আছে, তেওঁলোকৰ প্ৰতি পিনে মন্তব্য ল'ম। তোমাৰ নামটো কোৱাচোন। নমস্কাৰ, মোৰ নাম শ্ৰীমতী অৰ্চিতা শইকীয়া। তুমি পিঞ্চিপ্ৰিয়াৰ লগত একেলগে পঢ়িছিলা? হয়। তুমি আজি আহিছা, কি গম পালা তেওঁৰ বিষয়ে? মই কি ক'ম, আজি সকলোৰে কণ কণ শিশুসকলে ঈশ্বৰৰ নেদেখা জানো ওচৰত তেওঁলোকে প্ৰাৰ্থনা জনাইছে সকলো চকুত কেৱল চকুপানী। আৰু এই সন্দৰ্ভত শিক্ষাগুৰুসকল আছে, শিক্ষাগুৰুসকলৰ পৰা পোনে পোনে তেওঁলোকৰ মন্তব্য ল'ম। আৰু তেওঁলোকে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে আৰু এই মুহূৰ্তত প্ৰাৰ্থনা জনাব নেদেখা জনৰ ওচৰত। মই পোনে পোনে সেই দৃশ্যাংশ নিৰ্যাতন কমিছিল দৰ্শকক দেখুৱাম। হয়, শিক্ষাগুৰুসকল আছে, তেওঁলোকৰ পৰা পোনে পোনে মন্তব্য ল'ম। হয়, বিভিন্নজন শিক্ষাগুৰু আছে, তেওঁলোকে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি থকা এই মুহূৰ্তত আমাৰ তেওঁলোকক দৃশ্যাংক দেখুৱাই আছোঁ পোনে পোনে। হয়, সকলোৱে হয়, প্ৰধান শিক্ষকজন আছে ছাৰ, আপোনালোকে আহিলে আজি পিঞ্চিপ্ৰিয়াৰ বাসগৃহত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰোঁ, সমূহ ছাত্ৰ ছাত্ৰীসকল আহিছে। হয়, আমি আহি যথেষ্ট দুখ অনুভৱ কৰিছোঁ এওঁৰ বাসগৃহত আহি এওঁলোকৰ বৰ্তমান পৰিয়ালৰ বাকী সদস্যসকলৰ যি অৱস্থা দেখিছোঁ অত্যন্ত দুখত ভাগি পৰিছে। আৰু আমি আচলতে ভবা নাছিলোঁ তেনেকুৱা এটা দুৰ্ঘটনাই যে আমাৰ মাজৰ পৰা তেনেকুৱা
কণমানি এগৰাকী অতি নেত্ৰ মেধা সম্পন্ন ছাত্ৰী এগৰাকী কাহি লৈ যাব কোনো কাৰণতে কল্পনা কৰা নাছিল আৰু ইয়াত আহি আমি অত্যন্ত দুখ অনুভৱ কৰিছো যথেষ্ট আঘাত পাইছো কবলৈ আৰু ভাষা নাই প্ৰকাশ কেনে ধৰণে কৰিম বাকি এই অঞ্চলৰ বাকি সকল সদস্যৰ যি অৱস্থা দেখিছো আমি কবলৈ ভাষা নাই অত্যন্ত আমি দুখৰ সমভাগী হৈছো সকলো বিদ্যালয় কৰ্তৃপক্ষ তথা মৰম আমাৰ ছাত্ৰ ছাত্ৰী হয় প্ৰতিজনৰ কিন্তু এই ক্ষেত্ৰত কোনো কবলৈ নালে প্ৰধান শিক্ষক আছে আপোনালোকৰ স্যার কেনেদৰে আছিল প্ৰিন্সিপ্ৰিয়া খেলাত বা আপোনালোকৰ স্কুলৰ কেনেদৰে আছিলে প্ৰিন্সিপ্ৰিয়া সঁচাকৈয়ে এজনী মৰম লগা ছোৱালী আছিল খেলা ধূলা পঢ়া শুনা সকলো ক্ষেত্ৰতে তেওঁ আগবাঢ়ি গৈছিল ভাল লাগিছিল কিন্তু দুখ লাগিছে তেওঁ আমাৰ মাজৰ পৰা নিয়তীয়া কাঢ়ি নিয়াৰ বাবে সঁচাকৈ দুখ লাগিছে ভৱিষ্যতে যাতে এনেকুৱা ঘটনা নহওক ভগৱানৰ ওচৰত তাকে কামনা কৰিছোঁ হয় আমিও নেদেখাজনৰ ওচৰত আমি সেইটোৱে প্ৰাৰ্থনা জনাইছোঁ যাতে প্ৰিন্সিপ্ৰিয়াৰ লগতে যি দুৰ্ঘটনাত প্ৰতিটো পৰিয়াল প্ৰতিটো ব্যক্তিয়ে আত্মাই সদগতি পাওক আৰু নেদেখাজনৰ ওচৰত আমি সেইটোকে প্ৰাৰ্থনা জনাইছোঁ।